তথ্য সংগ্ৰহৰ বাবে বন্যজন্তুৰ দেহত মাইক্ৰচিপ সংস্থাপন কৰি সফলতা অৰ্জন কাজিৰঙাৰ চি ডাব্লিউ আৰ চি কৰ্তৃপক্ষৰ। কাজিৰঙাৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰ চমুকৈ চি ডাব্লিউ আৰ চিৰ পৰা বনত মুকলি কৰি দিয়া বন্যপ্ৰাণীৰ দেহত সংস্থাপিত কৰা হয় মাইক্ৰচিপ। বনত মুকলি কৰি দিয়া বন্যপ্ৰাণীৰ প্ৰয়োজন সাপেক্ষে তথ্য সংগ্ৰহ বা চিনাক্তকৰণৰ বাবেই কৰা হয় এই ব্যৱস্থা। বিশেষভাৱে জনাঞ্চলত বা মানুহৰ ঘৰত সোমোৱা সাপ, নাহৰ ফুটুকি আদি বন্যপ্ৰাণী উদ্ধাৰ কৰাৰ পাছত সেই সাপডাল বা নাহৰ ফুটুকিটো পূৰ্বে উদ্ধাৰ কৰা হৈছিল নেকি সেই তথ্য চিকিৎসকে লাভ কৰে মাইক্ৰচিপৰ যোগেদি। চি ডাব্লিউ আৰ চিৰ চিকিৎসক ডাক্তৰ শামসুল আলীয়ে প্ৰকাশ কৰা মতে নাহৰ ফুটুকি সাপৰ লগতে বিভিন্ন বন্য জন্তুৰ ক্ষেত্ৰত মুকলি কৰি দিয়াৰ পাছত তথ্য লাভ কৰি সফলতা অৰ্জন কৰিছে চি ডাব্লিউ আৰ চি কৰ্তৃপক্ষই। চিৰিঞ্জৰ ভিতৰত থকা এটা সৰু এটা ট্ৰান্সপণ্ডাৰ যোনটোত এটা পাৰ্টিকুলাৰ ইউনিক নম্বৰ থাকে, সেইটো নম্বৰটো বেলেগ নহয়, এটা ইউনিক নম্বৰ থাকে। আৰু সেই বস্তুটো আমি চিৰিঞ্জৰ সৈতে হাতীৰ, ধৰক হাতীৰ কাণৰ ছাইডত, লেপাৰ্ডৰ লেফ্ট ছাইডৰ টেইল বেছত, হাপৰ ক্লোয়েকাৰ 1.5 ইঞ্চি ওপৰত, এনেকুৱা কৰি আমি পাৰ্টিকুলাৰলি ইনষ্টল কৰোঁ মাইক্ৰচিপ। আৰু মাইক্ৰচিপটো ইনষ্টল কৰা মতে মানে আমি যেতিয়া আকৌ ধৰা হ'ব তেতিয়াহে আমি গম পাম যে সেই জন্তুটো আমি ৰিলিজ কৰিছিলোঁ এনেকুৱা টাইমত, এনেকুৱা ডেটত বা এনেকুৱা বয়সত, আৰু এতিয়া ধৰা পৰিছে এইটোত আৰু এইটো অৱস্থা। এইটোত আমি কম্পেৰিটিভলি বহুত কিবা চাব পাৰোঁ। ধৰক এটা লেপাৰ্ড আহিলে, লেপাৰ্ডটোক আমি মাইক্ৰচিপ কৰি দিলোঁ, কৰি ৰিলিজ কৰি দিলোঁ, তাৰ ব্লাড প্ৰফাইল, তাৰ ডিজিজ প্ৰফাইল চব চাইছিলোঁ আমি। আৰু এক বছৰ, দুবছৰ বা পাঁচ বছৰ পিছত আকৌ লেপাৰ্ড, এই চেম লেপাৰ্ডটো আকৌ ট্ৰেপ হ'ল বা ধৰা পৰিলে, তেতিয়া আমি গম পাম যে তাৰ কিমান গ্ৰ'থ হৈছে, কি হৈছে, ক'ত ৰিলিজ কৰিছিলোঁ, ক'ৰ পৰা ৰেস্কিউ হৈছিলে। এইবিলাক ডাটা বহুত লং টাৰ্মত যেতিয়া জমা হ'ব তেতিয়া বহুত কামত আহিব। কি কি বন্যজন্তু লেপাৰ্ডত কৰা হয়? শ্ল' লৰিজ, জাংগল কেট, স্নেক, পেংগুলিন, মনিটৰ লিজাৰ্ড, চাওক। এইটো ইনাৰ্ট বস্তু, একদম চিৰিঞ্জৰ নিডলত থকা এটা সৰু এটা ট্ৰান্সপণ্ডাৰ। আৰু এইটোত পাৰ্টিকুলাৰলি আজিকালি চিৰিয়াখানাই হওক বা মানুহে কুকুৰ ৰাখিলেও ঘৰত বহুত দেশত তেনেকুৱাকৈ মাইক্ৰচিপ লগোৱা হয়, ইনাৰ্ট হয়। ইয়াৰ কোনো ৰিয়েকশ্যন ৰেকৰ্ডেড নাই আৰু আমিও ৰিয়েকশ্যন পোৱা নাই। এতিয়ালৈ সফলতা লাভ কৰিছোঁ, আমি হাফ কেইবাটাও হাফ পাইছোঁ যোনটোত মাইক্ৰচিপ ইনষ্টল আছিল। পিয়ুষ দাস, লোকেলিটিন, কাজিৰঙা।